তাক যোৱাকালি ডেৰটামান বজাত ভৰ্তি কৰাইছোঁ আৰু আজি এতিয়া ছটামান বজাত দাদা আহি পাইছেহি দাদাকো ভৰ্তি কৰাইছে দেউতাৰ মৃদুল শইকীয়া দাদা অৰূপ শইকীয়া দেউতা বৰ সংকটজনক অৱস্থা আই চি ভৰ্তি কৰি থৈছে আমাকতো যাবলৈ দিয়া নাই ডক্টৰেতো ট্ৰিটমেণ্ট লৈ আছে আমাক যিখিনি লাগে দৰৱ পাতি আনিও দিছোঁ তাৰ পৰাও দিছে দাদাও সেই একেই বুকু কামিহাৰ ভাগিছে ভৰি দুইখনেই ভাগিছে দেখাই আছে কিমান মান বয়স গৈছিলে দাদা

ছোৱালীজনীয়ে মাতিবই পৰা নাই মাত ওলোৱাই নাই তাৰপৰা দেউতাকে সেয়া মাতিবই ইমান দিয়াই নাই যিহেতুকে গোটেই বুকুৰ সাৰখিনি ভাগি গৈছে ব্লিডিং হৈ আছে ভিতৰি ভিতৰি পাইপ দি উলিয়াই আছে অপাৰেচন মানে লাগিবই অপাৰেচন ডক্টৰ আহিলে কম বুলি কৈছে এতিয়ালৈকে আমাক জনাবলৈ হোৱা নাই নাই দৰৱ পাতি খিনি আমি ইমান ধৰক টকা পইচা লৈ অহা নাই সেইখিনি আনি দিবলৈ কৈছে আনি দিছো আৰু ইয়াৰ পৰাও যিমানখিনি পাৰে দিছে তথাপিতো গোটেইখিনি ফ্ৰী হ'লে এতিয়ালৈকে অহা নাই আহিব বুলি কোৱা শুনিছো কিন্তু অহা নাই আশ্বাস দিছে বাইদেউৰ নাম কুলুমণি শইকীয়া আৰু ভাগিনজাৰীৰ নাম প্ৰীতি শইকীয়া তেখেতলোকৰ স্বাস্থ্য কেনেকুৱা বাইদেউ বৰ্তমান এতিয়া বিষ এনে মানে স্বাস্থ্যটো ইমান কথা বতৰা পাতিব পাৰিছে কিন্তু মানে বিষ অনুভৱ হৈ আছে বিষ মানে আছে এতিয়া ছাৰে এতিয়া সোমাব কি কৰে চাই লওঁ বুলি কৈছে ছাৰে চাই চিতি জনাম বুলি কৈছে যদি অপাৰেচন কৰিব লগা হয় মানে অপাৰেচন কৰিব বাইদেউ কামিহা চডাল ভাগিছে যে তাত অলপ আঘাত পাইছে আৰু আঁঠুত আৰু আপোনাৰ পেটত ব্লাড জমা হৈছে বুলি কৈছে ভাগিনৰ অৱস্থা মানে ইমান হেৰি নহয় তথাপিও মানে কথা চথা পাতিব পৰা নাই ভাগিনজনীয়ে আৰু মানে প্লাষ্টিক চাৰ্জাৰ কৰিব লাগিব বুলি কৈছে ডক্টৰ আহিছিল এতিয়া আহিব জনাব কি কয় চাই চিতি জনাম বুলি কৈছে কি কৰিব লাগে ভাগিনজনী প্লাষ্টিক চাৰ্জাৰ কৰিব লাগিব ইয়ালৈ আপোনাৰ তিনিজন অনা হৈছিলে আকৌ এজন এতিয়া আনিছে বুলি কোৱা শুনিছো মানে দেহ ইমান সুস্থ বুলিও মানে ভাল বুলিও ক'ব নোৱাৰি ধৰক মানে

আমাৰ বাইদেউক মই ক'লো তেনেকে বোলো দৰৱ বাইদেউৰ ভাগৰ কিনি আন দিব লগা নাই কিন্তু এই মানে দেউতা ভাগৰ কিনি আন দিব লগা হ'ল মানে বাইদেউ দেউতাক ব্লাড লগা কথা কথা কৈছে এতিয়া এই মানে বাইদেউ দেউতাকজনৰ দৰকাৰ হ'ব বুলি কৈছে ছাৰে এতিয়া আমাৰ বাইদেউ এতিয়া জনাম বুলি কৈছেহে মানে কি কয় নিশাৰে পৰা চিকিৎসকে যথেষ্ট কেইবাগৰাকীও অভিজ্ঞ চিকিৎসকে তেওঁলোকক নিৰীক্ষণত ৰাখিছে পুৱা এই পৰ্যন্ত আচলতে চিকিৎসকে তেখেতসকলক নিৰীক্ষণত ৰাখি কি ধৰণে আচলতে তেওঁলোকক সুস্থ কৰিব পৰা যায় সেই তাৰ কাৰণে ব্যৱস্থা তেওঁলোকে লৈছে আৰু দেখা পোৱা গৈছে তেওঁলোকৰ পৰিয়ালৰ লোকে কৈছে যে যিমান যিমান পাৰি আচলতে তেওঁলোকে ঔষধ বা সকলোখিনি হস্পিটেল কৰ্তৃপক্ষই তেওঁলোকক যোগান ধৰিছে যদি বহু ঔষধ কিন্তু তেওঁলোকে নিজাকে আনিব লগা হৈছে আৰু দেখা পোৱা গৈছে চিকিৎসকৰ এটা অভিজ্ঞ চিকিৎসকৰ দল ইতিমধ্যে গোটেই চাৰিগৰাকীকে আই চি ইউ যিহেতু ভৰোৱা হৈছে আই চি ইউত তেওঁলোকক নিৰীক্ষণত ৰাখিছে যিগৰাকী মৃদুল শইকীয়া তেওঁৰ কামিহাৰ ভাঙিছে আৰু কুলুমণি শইকীয়াৰো তেওঁ কামিহাৰ ভাঙিছে আৰু পেটত তেওঁ তেজ জমা হৈছে সেই পেটত জমা হোৱা সেই তেজসমূহ ইতিমধ্যে পাইপাৰে উলিয়াই থকা হৈছে বুলি পৰিয়ালৰ লোকে জানিবলৈ দিছে কিন্তু এই মুহূৰ্তত এটা কথা ক'বলৈ তেওঁলোকক নিশা তেওঁলোকে তেওঁলোকক দেখা পাইছিল কিন্তু পুৱালৈকে তেওঁলোকক আচলতে চিকিৎসকে দেখা কৰিবলৈ দিয়া নাই গতিকে চিকিৎসকে এই মুহূৰ্তত অহৰ্নিশে তেওঁলোকে চেষ্টা কৰিছে যাতে এইসকলক অতি সোনকালে সুস্থ কৰি তুলিব পৰা যায় কিয়নো যি ধৰণৰ এটা দুৰ্ভাগ্যজনক দুৰ্ঘটনা সংঘটিত হ'ল সেই ইতিমধ্যে যোৰহাট মেডিকেল কলেজতো প্ৰায় পঁচিছজনতকৈ অধিক লোক চিকিৎসাধীন হৈ আছে আৰু এই মুহূৰ্তত আমাৰ তাত এটা খবৰ আহিছে যে যোৰহাট মেডিকেল কলেজৰ পৰা কেৱল এই চাৰিগৰাকীয়ে নহয় আৰু হয়তো পাঁচগৰাকীমান লোকক ইয়ালৈ চিকিৎসা উন্নত চিকিৎসাৰ বাবে গুৱাহাটী মেডিকেল কলেজলৈ আনি অনাৰ সম্ভাৱনা আছে হয়তো আজি বিয়লি ভাগলৈ সেই পাঁচগৰাকী তেওঁলোককো ইয়ালৈ লৈ অহা হ'ব উন্নত চিকিৎসাৰ বাবে আৰু কিছু সময়ৰ পাছত ইয়াৰ জি এম জি এম চি এইচৰ যিগৰাকী ছুপাৰণ্টেণ্ডেণ্ট তেওঁ কিছু সময়ৰ পাছত উপস্থিত হ'ম বুলি তেওঁ জনাইছে আৰু জনাই গোটেই চাৰিগৰাকীয়ে এই মুহূৰ্তলৈকে আছে তেওঁলোকৰ স্বাস্থ্য অৱস্থা কেনেবা তেখেতসকল কিমান দূৰ সংকটমুক্ত বা তেওঁলোকক আৰু কি অস্তোপচাৰ প্ৰয়োজন হব বা ইয়াতকৈ আৰু বেলেগ ধৰণৰ উন্নত চিকিৎসাৰ প্ৰয়োজন হব নেকি এই সকলোখিনি বিষয়ে অভিজিত শৰ্মাই কিছু সময়ৰ পাছত আমাৰ আগত মন্তব্য কৰিব